হয় চিম্পী মই পোন পোনপটীয়াকৈ মই যিহেতু আপৰ ৰাজ্যিক সভাপতি ডক্টৰ ভৱেন চৌধুৰীৰ কাষলৈ মই গৈছোঁ মই পোনপটীয়া আপোনালোকে আহিছোঁ যে কালি এক কলিকতাত এখন জনসভাত গৃহমন্ত্ৰী অমিত শ্বাহে এটা কথা ঘোষণা কৰিছে তেখেতে কৈছে যে যিকোনো প্ৰকাৰে আচলতে কাঁহখন বলবৎ হ'বই ইয়াক কোনেও আচলতে ইয়াত ৰখাব নোৱাৰে প্ৰথম কথা দ্বিতীয় কথা তেওঁ কৈছে অসমৰ সীমান্ত সুৰক্ষিত হৈছে আৰু অসমত এতিয়া অনুপ্ৰৱেশকাৰীটোৰ বাদে এটা পৌৰও প্ৰৱেশ কৰিব নোৱাৰে এই দুটা বিষয় সন্দৰ্ভত আপোনাৰ পৰা মই প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ প্ৰথম কথা হ'ল যে কা বলবৎ কৰিব খুজিলে তেওঁ কৰিব নোৱাৰিব কাৰণ এইটো প্ৰতিষ্ঠ যি আইন আছে সেই আইনৰ প্ৰতিপন্থী হ'ব এই এই বিষয়টো ইতিমধ্যে ছুপ্ৰিম কোৰ্টত চেলেঞ্জ হৈ আছে আৰু সেই সেইটোলৈ আমি নিশ্চয় ৱেইট কৰিব লাগিব আৰু তেওঁলোকে যদি পাৰে আজি বিছ চনৰ পৰাকৈ ৰৈ আছিলে তেইছ চনলৈ এইটো এটা নিৰ্বাচনী তেওঁলোকে এয়া টোপ দিছে ৱেষ্ট বেংগলৰ লোকক যে নিৰ্বাচনী টোপ দি তেওঁ এই কথাটো কৈছে গতিকে তেওঁ যদি পাৰিলেহেঁতেন তেন্তে বিশ্বনৰ পৰা কিয় ৰৈ আছে তেওঁলোকে এইটো নিৰ্বাচনী আহি আছে নিৰ্বাচন আহি আছে তেওঁলোকে পশ্চিমবংগত মহামা বেনাৰ্জী মেডামক তেওঁলোকে হেৰুৱাব পৰা নাই তেওঁলোকে দবাব পৰা নাই গতিকে এইটো ইছ্যু লৈ তেওঁ আহিছে আৰু বিনা কথাতে তেওঁ অসমক ইয়াত টানি আনিছে গতিকে কা বলবৎ তেওঁ কৰিব নোৱাৰিব আমি কা বিৰোধা সম্পূৰ্ণ বিৰোধা কৰোঁ অসমৰ প্ৰতিটো দলেই প্ৰতিটো দলেই আমি তেওঁলোকৰ সহযোগী দল অগপ হৈও তেওঁলোকক কা বিৰোধাকৈ কেছ কৰি থোৱা আছে গতিকে কাৰ বিৰুদ্ধা আমি কৰিমেই আমি কা ইয়াত ইমপ্লিটমেণ্ট কৰিবলৈ আমি নিদিওঁ আমি আকৌ হিন্দু বাংলাদেশী হিন্দু বাংলাদেশী আমি অসমত স্থাপিত কৰিবলৈ নিদিম যিমান আছে সেইখিনি আছে আৰু আমি স্থাপিত কৰিব নোৱাৰিব তেওঁলোকে আৰু এই বিষয়ে আমি যি কৰিব লাগে আমি আজি হয়তো আমাৰ মিটিঙত আলোচনা কৰোঁ যি কৰিবলৈ আমি ইয়াক কৰিবলৈ গৈ আছো গতিকে অসমত কা বলবৎ নহ'ব আমি আমি যি এসত্তৰ চনৰ যি এটা সিদ্ধান্ত আছে অসম চুক্তিমত গতিকে সেই চুক্তিমতে আমি যাম আৰু সেই চুক্তিমতে কাম হ'ব লাগিব ইতিমধ্যে সেই চুক্তিমতেই কাম কৰি তেওঁলোকে এন আৰ চি প্ৰস্তুত কৰিছে আৰু সেই এন আৰ চি এতিয়া পাব্লিছ কৰিবৰ কাৰণে আমাৰ দাবী আছে তাত অলপ ভুলকুটি থাকিব পাৰে সেইখিনি শুধৰাই ল'ব পৰা যাব গতিকে এন আৰ চি এতিয়া ডিক্লেয়াৰ কৰিবলৈহে আমি দাবী কৰিম যি এস এসত্তৰ চনৰ পঁচিছ ডিচেম্বৰলৈকে যি ডিমাৰ্কেশ্যন লৈ তেওঁলোকে এটা চাম চিকিৎসা কৰিছে এন আৰ চি প্ৰস্তুতি সেইখন ডিক্লেয়াৰ কৰিবৰ কাৰণে কৰিম গতিকে অসমত কা বলবৎ নহ'ব বাকী তেওঁলোকে যদি পাৰে গুজৰাটত নিয়ক কিন্তু মানে আমাৰ কোনো আপত্তি নাই অসমৰ ওপৰত তেওঁলোকে মাত তেওঁ এখন ভাৰতীয় আইন বুলি কৈছে অসম ভাৰতৰ বাহিৰত নেকি অসমৰ লোকৰ কথা চিন্তা নকৰাকৈ অসমৰ মানুহৰ কথা মতাব নালাগে তেওঁ কেনেকৈ বলবৎ কৰিব ইয়াত অসম ভাৰতৰ বাহিৰত নহয় অসম ভাৰতৰ ভিতৰত তেওঁ যি ভাৰতৰ গৃহমন্ত্ৰী হয় তেওঁ পলিটিকেল এটা এটা গৃহমন্ত্ৰীয়ে তেনেকুৱা ধৰণৰ এটা মতামত দিব নালাগিছিল তেওঁ অসমৰ মানুহৰো তেওঁ মতামত ল'ব লাগিছিলে অসমৰ মানুহে কি কৰি আছে কি চিন্তা কৰি আছে এই বিষয়েও তেওঁ জানিব লাগিছিলে তেওঁ পলিটিকেল মতামত দিয়ে এই কথাটোৰ কাৰণে আমি তাত তীব্ৰ বিৰোধিতা কৰিছোঁ আমি অগতন্য ইয়াৰ বিৰোধিতা কৰি যাম আৰু যি চিল কৰা কথা আন্তঃৰাষ্ট্ৰীয় যি সীমা চিল কৰা কথা কৈছে এইটো যদি হৈছে ভাল কথা যদি এইটো তেওঁলোকেনো কি কৰিলে ভাৰতীয় জনতা পাৰ্টী শাসনত অহাৰ পিছত চিল কৰিব পাৰি কি কি কাম কৰিছে এই কাম তথ্যখিনি আমাক ৰাইজক জনাওক যদি চিল হৈ আছে তেতিয়া আগৰ পৰা হয় তেওঁলোকে একো কামেই কৰা নাই যদি কাম কৰিছে কেইবা সেই তথ্য কিন্তু ৰাইজক জনাব দিয়ে আৰু ৰাইজ যদি আন্তঃৰাষ্ট্ৰীয় সীমা যদি চিল হৈ আছে পৰুৱাও সোমাব পৰা নাই খুব ভাল কথা আমি তাক তেওঁলোকে ধন্যবাদ দিওঁ কিন্তু আচলতে তেওঁলোকে কি কি কাম কৰিছে কথা তথ্যটো আমাক জনালে আমি বেছি ভাল পাম তেতিয়াহে আমি আৰু প্ৰতিক্ৰিয়া দিবলৈ আমাৰ সুবিধা হ'ব সভাপতি ড ভৱেন হয় আহ দেৱুল চুতি আপোনাক ধন্যবাদ জনাইছো আৰু আপ অসমৰ সভাপতিগৰাকীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৰা মন্তব্য সন্দৰ্ভত এনেদৰে প্ৰতিক্ৰিয়া আগবঢ়ালে